নমস্কাৰ, মোৰ অংকিতা ডেকা ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'লৈ। আজি মই কেইযোৰমান খুব ধুনীয়া হাতে বোৱা মেখেলা চাদৰ লৈ আহিছোঁ, গোটেইকেইযোৰ আপোনালোকক ফটোৰ যোগেদি শ্বেয়াৰ কৰিম। এইযোৰ চাব, পাট সূতাৰ হয়, নীলা ৰংটোৰে বুটাখিনি দিয়া হৈছে। ইয়াৰ ছাইড প্ৰতি পাই যাব এই কাপোৰযোৰৰ, কোনো ধৰণৰ ব্লাউজ পিচ নাই। নেক্সট মই আন এযোৰ পাট সূতা মেখেলা চাদৰ দেখাই আছোঁ, চাফ ৰঙৰ হয়। ইয়াৰ দিগটো হৈছে বগা বাণীটো চাফ ৰংবোৰ দিয়া হৈছে, কমলা, হালধীয়া আৰু ক'লা ৰংটোৰে বুটাবিলাক দিয়া হৈছে, ছাইড প্ৰতি পাই যাব। আৰু যদি ভাল লাগে তেনেহ'লে অৰ্ডাৰ কৰিব পাৰিব। মোৰ ঘৰ ৰঙীয়া পুঠিমাৰী, কিন্তু বৰ্তমান মই ডিব্ৰুগড়ত আছোঁ, সেয়েহে আপোনালোকে কেছ অন ডেলিভাৰী ল'বলৈ গ'লে ডিব্ৰুগড়ৰ ডিষ্ট্ৰিক্ট অফিচৰ ওচৰে পাঁজৰে এইখিনিত ল'ব পাৰিব। নেক্সট মই আন এযোৰ ক'লা ৰঙৰ মেখেলা চাদৰ দেখাই আছোঁ, হালধীয়া, ৰঙা আৰু বগা ৰংটোৰে। মই আগতেও দেখাইছিলোঁ এনেকুৱা মেখেলা চাদৰ, বহুতে বিচাৰিছিল, সেয়েহে পুনৰবাৰ আপোনালোকক মানে ফটোৰ যোগেদি শ্বেয়াৰ কৰিছোঁ। নেক্সট বগা ৰঙৰ লৈ আহিছোঁ, ৰঙা আৰু ক'লা ৰংটোৰে বুটাখিনি দিয়া হৈছে, ব্লাউজ পিচ ছাইড প্ৰতি পাই যাব। আজিলৈ ইমানেই।